এদিন সংখ্যালঘুয়ে দেশ চলাব আৰু এই সপোন আগত ৰাখি মুছলমান ল'ৰা-ছোৱালীসকল আগবাঢ়ি আহিব লাগিব সাংসদ বদৰুদ্দিন আজমলে বিস্ফোৰক মন্তব্য কৰিছে বিশেষ এখন সভাত সাংসদ বদৰুদ্দিন আজমলৰ মন্তব্য তেওঁ কৈছে যে দুখীয়াৰ ওপৰত সদায় ধনীয়ে ৰাজত্ব কৰি আহিছে এতিয়া মুছলমান ল'ৰা-ছোৱালীসকলৰ সময় আহি পৰিছে তেওঁলোকে সপোন দেখিব লাগিব চন্দ্ৰলৈ যোৱাৰ তেওঁলোকে সপোন দেখিব লাগিব মহাকাশলৈ যোৱাৰ তেওঁলোক বিজ্ঞানী হ'ব লাগিব তেওঁলোকে সপোন দেখিব লাগিব দেশ চলোৱাৰ আজিৰ পৰা বিশ বছৰ পাছত যাতে সংখ্যালঘুয়ে দেশ চলাব পাৰে তাৰ বাবে সপোন দেখিব লাগিব আৰু বদৰুদ্দিন আজমলে এই বিস্ফোৰক মন্তব্য কৰিছে বিশেষ এখন সভাত বদৰুদ্দিন আজমলৰ এই বিস্ফোৰক মন্তব্য এই মুহূৰ্তত আমি টাইম এইটৰ দৰ্শকক জনাব বিচাৰিছো এই খবৰটো সমগ্ৰ ৰাজ্যজুৰি যিটো সময়ত সংখ্যালঘুৰ ওপৰত আক্ৰমণ চলাব এই চৰ্চা অব্যাহত আছে সেই সময়তে সাংসদ বদৰুদ্দিন আজমলে বিস্ফোৰক মন্তব্য কৰিছে চতুৰ্থ বৰ্গৰ চাকৰিও নিদিয়ে মুছলমানক চতুৰ্থ বৰ্গৰ চাকৰিও দিয়া নহয় মুছলমান লোকসকলক মুছলমান লোকসকলৰ ওপৰত জুলুম কৰি থকা হৈছে বুলি তেওঁ মন্তব্য কৰিছে চৰকাৰ এই বঞ্চনাৰ বিৰুদ্ধে বিপ্লৱ আৰম্ভ কৰাৰ আহ্বান বদৰুদ্দিন আজমলৰ চৰকাৰৰ বিৰুদ্ধে এতিয়া থিয় হ'ব লাগিব সংখ্যালঘু লোকসকল সংখ্যালঘু লোকসকলক ল'ৰা-ছোৱালীসকললৈ তেওঁ বিশেষ আহ্বান জনাইছে বিশ বছৰ পাছত যাতে অসমত মুছলমান ল'ৰা-ছোৱালীসকলে যোগ্যতাৰ ভিত্তিত চাকৰি লাভ কৰে সকলো স্তৰৰ চাকৰি যাতে লাভ কৰে সমাজৰ বিভিন্ন স্তৰত যাতে তেওঁলোকে সংস্থাপন লাভ কৰে মুছলমান ল'ৰা-ছোৱালী চন্দ্ৰলৈ যাব লাগিব বিজ্ঞানী হ'ব লাগিব মহাকাশলৈ যাব লাগিব সপোন দেখুৱালে বদৰুদ্দিন আজমলে এই সপোন আগত ৰাখিব লাগিব মুছলমান ল'ৰা-ছোৱালী তেওঁ ভাষণ প্ৰসংগত উল্লেখ কৰিছে বিশেষ এখন সভাত সাংসদ বদৰুদ্দিন আজমলৰ মন্তব্য মৌলানা বদৰুদ্দিন আজমলে মন্তব্য কৰিছে প্ৰতিগৰাকী মুছলমান ল'ৰা-ছোৱালীক সপোন দেখুৱাইছে দুখীয়া মানুহৰ ওপৰত সদায় ধনীয়ে ৰাজত্ব চলাই থাকে গতিকে এতিয়া সময় আহিছে যে ইয়াৰ বিৰুদ্ধে যাতে থিয় হয় মুছলমান ল'ৰা-ছোৱালীসকল আগবাঢ়ি আহিব লাগিব ধনী মানুহৰ ল'ৰা-ছোৱালীয়ে বিদেশত পঢ়ি ঘূৰি আহি দৰিদ্ৰ লোকৰ ওপৰত ৰাজনীতি কৰে গতিকে ইয়াৰ বিৰুদ্ধে মাত মতাৰ সময় এতিয়া আহি পৰিছে বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে আমাৰ ওপৰত সদায় শোষণ বঞ্চনা চলাই আহিছে গতিকে ইয়াৰ বিৰুদ্ধে থিয় হওক বুলি বদৰুদ্দিন আজমলে মন্তব্য কৰিছে চৰকাৰৰ এই বঞ্চনাৰ বিৰুদ্ধে বিপ্লৱ আৰম্ভ কৰিব লাগিব বুলি বদৰুদ্দিন আজমলে মন্তব্য কৰিছে এই ধাৰা আমি পৰিৱৰ্তন কৰিব লাগিব পৰিৱৰ্তন কৰিব লাগিব সমাজখনক পৰিৱৰ্তন কৰিব লাগিব সপোন সকলো কথা উল্লেখ কৰিছে মুছলমান ল'ৰা-ছোৱালী ঘৰত থাকিব নালাগে মুছলমান ল'ৰা-ছোৱালী ওলাই আহক আমাৰ ল'ৰা-ছোৱালী আমি মাৰ্কেটত এৰি দিম মন্তব্য কৰিছে বদৰুদ্দিন আজমলে ভাষণ প্ৰসংগত বদৰুদ্দিন আজমলে কৈছে যে মুছলমান ল'ৰা-ছোৱালী প্ৰতিগৰাকীয়ে সপোন দেখিব লাগিব চন্দ্ৰলৈ যোৱাৰ আমেৰিকালৈ যোৱাৰ বিজ্ঞানী হোৱাৰ মহাকাশলৈ যোৱাৰ সকলো ক্ষেত্ৰতে শিক্ষাৰ বাবে বিদেশলৈ যাব লাগিব বিদেশৰ পৰা শিক্ষিত হৈ ঘূৰি আহিলে প্ৰতিজন শিক্ষাৰ্থীকে চেলুট দিব মানুহে গতিকে বিদেশলৈ যাব পৰাকৈ যাতে সকলোৱে শিক্ষা গ্ৰহণ কৰে শিক্ষিত হ'ব লাগিব মুছলমান ল'ৰা-ছোৱালী মন্তব্য কৰিছে বদৰুদ্দিন আজমলে বৰ্তমান সময়ত চতুৰ্থ বৰ্গৰ চাকৰিও মুছলমান লোকসকলক দিয়া নহয় চৰকাৰৰ তৰফৰ পৰা ইয়াৰ বিৰুদ্ধে মাত মাতিব লাগিব সকলো মুছলমান ল'ৰা-ছোৱালীক সপোন দেখুৱাইছে বিশ বছৰ পাছত যাতে অসমত মুছলমান ল'ৰা-ছোৱালীসকলে যোগ্যতাৰ ভিত্তিত সকলো চাকৰি লাভ কৰে সমাজৰ বিভিন্ন স্তৰৰ চাকৰি লাভ কৰে যাতে মুছলমান ল'ৰা-ছোৱালীয়ে লগতে মুছলমান ল'ৰা-ছোৱালী যাতে চন্দ্ৰলৈ যাব পাৰে মহাকাশলৈ যাব পাৰে বিজ্ঞানী হ'ব পাৰে এই সপোন আগত ৰাখি মুছলমান ল'ৰা-ছোৱালী আগবাঢ়ি আহিব লাগিব বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে তেওঁ কি ক'লে শুনক नहीं आने देंगे हम आपको आगे जाओ पीछे फोर्थ ग्रेडर साकरी नहीं दिए जिसे नहीं कितना दे फोर्थ ग्रेडर साकरी पैसा नहीं दिए हमारे मन में लगा कौन दिए हमें ये टा रिवॉल्यूशन आने वाला है हिक्कर मैच तो नहीं हमें आज ही नहीं बीस बरस पिसोर जी कुनो सरकार हो हमें बाइटो कर दीं हमार मार्केट और ईमान लोरा আমি পঠাই দিম এইসকলে আমাক বাধা দিব নোৱাৰিব আমাৰ ল'ৰা ছোৱালীসকলে মেৰিট বেছি দৰকাৰ যোগ্যতা বেছি দৰকাৰ গৈ চাকৰি পাব ডাঙৰ ডাঙৰ কুৰ্চিত আমাৰ মানুহ বহিব এই দেশটো চলাব পাৰিব এতিয়ালৈকে ধাক্কা দি আছে যাওঁ পিছে যাওঁ আগে মাতাওঁ নেই আনে দেংগে আমাক আগে যাওঁ পিছে ফোর্থ গ্ৰেডৰ চাকৰি নিদিয়ে দিছে নেকি তোমালে ফোর্থ গ্ৰেডৰ চাকৰি পাইছ নিদিয়ে আমার মানুষগুলা কখন নিদিয়ে আমি এটা রিভলিউশন আনিব লাগিব শিক্ষার মাধ্যমে আমি আজি নহয় বিশ বরস পিছত যে কোনো সরকার হোক আমি বাধ্য করে দিম আমার মার্কেটত ইমান লড়া ছোৱালী আমি পঠাই দিম এইসকলে আমাক বাধা দিব নোৱাৰিব আমার লড়া ছোৱালীসকলে মেরিট বেশি দরকার যোগ্যতা বেশি দরকার গৈ চাকরি পাব ডাঙৰ ডাঙৰ কুৰ্চিত আমাৰ মানুহ বহিব এই দেশটো চলাব পাৰিব
এতিয়ালৈকে ধাক্কা দি আছে, যাও পিছে যাও, আগে মাতাও, নেয়ানে দেঙে মাতো আগে, যাও পিছে। ফোর্থ গ্রেডার চাকরি নিদিয়ে দিছে নাকি তোমাদের? ফোর্থ গ্রেডার চাকরি পাইছ? নিদিয়ে আমার মানুষবিলাক নিদিয়ে। আমি একটা রিভলিউশন আনিব লাগিব শিক্ষার মাধ্যমে। আমি আজি নহয় বিশ বরস পিছত যিকোনো সরকার হোক আমি বাধ্য করে দিম, আমার মার্কেটত ইমান লড়া ছোৱালী আমি পঠাই দিম, এইসকলে আমাক বাধা দিব নোৱাৰিব। আমার লড়া ছোৱালী সকলে মেরিট বেশি করব, যোগ্যতা বেশি করব, গৈ চাকরি পাব, ডাঙর ডাঙর কুর্সিত আমার মানুষ বহিব, এই দেশটো চলাব পারিব। এতিয়ালৈকে ধাক্কা দি আছে, যাও পিছে যাও, আগে মাতাও, নেয়ানে দেঙে মাতো আগে, যাও পিছে। ফোর্থ গ্রেডার চাকরি নিদিয়ে দিছে নাকি তোমাদের? ফোর্থ গ্রেডার চাকরি পাইছ? নিদিয়ে আমার মানুষবিলাক নিদিয়ে। আমি একটা রিভলিউশন আনিব লাগিব শিক্ষার মাধ্যমে। আমি আজি নহয় বিশ বরস পিছত যিকোনো সরকার হোক আমি বাধ্য করে দিম, আমার মার্কেটত ইমান লড়া ছোৱালী আমি পঠাই দিম, এইসকলে আমাক বাধা দিব নোৱাৰিব। আমার লড়া ছোৱালী সকলে মেরিট বেশি করব, যোগ্যতা বেশি করব, গৈ চাকরি পাব, ডাঙর ডাঙর কুর্সিত আমার মানুষ বহিব, এই দেশটো চলাব পারিব। এতিয়ালৈকে ধাক্কা দি আছে, যাও পিছে যাও, আগে মাতাও, নেয়ানে দেঙে মাতো আগে, যাও পিছে। ফোর্থ গ্রেডার চাকরি নিদিয়ে দিছে নাকি তোমাদের? ফোর্থ গ্রেডার চাকরি পাইছ? নিদিয়ে আমার মানুষবিলাক নিদিয়ে। আমি একটা রিভলিউশন আনিব লাগিব শিক্ষার মাধ্যমে। আমি আজি নহয় বিশ বরস পিছত যিকোনো সরকার হোক আমি বাধ্য করে দিম, আমার মার্কেটত ইমান লড়া ছোৱালী আমি পঠাই দিম, এইসকলে আমাক বাধা দিব নোৱাৰিব। আমার লড়া ছোৱালী সকলে মেরিট বেশি করব, যোগ্যতা বেশি করব, গৈ চাকরি পাব, ডাঙর ডাঙর কুর্সিত আমার মানুষ বহিব, এই দেশটো চলাব পারিব। এতিয়ালৈকে ধাক্কা দি আছে, যাও পিছে যাও, আগে মাতাও, নেয়ানে দেঙে মাতো আগে, যাও পিছে। ফোর্থ গ্রেডার চাকরি নিদিয়ে দিছে নাকি তোমাদের? ফোর্থ গ্রেডার চাকরি পাইছ? নিদিয়ে আমার মানুষবিলাক নিদিয়ে। আমি একটা রিভলিউশন আনিব লাগিব শিক্ষার মাধ্যমে। আমি আজি নহয় বিশ বরস পিছত যিকোনো সরকার হোক আমি বাধ্য করে দিম, আমার মার্কেটত ইমান লড়া ছোৱালী আমি পঠাই দিম, এইসকলে আমাক বাধা দিব নোৱাৰিব। আমার লড়া ছোৱালী সকলে মেরিট বেশি করব, যোগ্যতা বেশি করব, গৈ চাকরি পাব, ডাঙর ডাঙর কুর্সিত আমার মানুষ বহিব, এই দেশটো চলাব পারিবে।